নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ জব এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ। বন্ধু বান্ধৱীসকল, পুনৰ অসম নিযুক্তি 2023ৰ ফালৰ পৰা পুনৰ আপোনালোকৰ বাবে স্বাস্থ্য বিভাগৰ ফালৰ পৰা নতুন কিছুমান পদ মুকলি হৈছে। হয় বন্ধু বান্ধৱীসকল, স্বাস্থ্য বিভাগৰ চাকৰিৰ ফালৰ পৰা পুনৰ আপোনালোকৰ বাবে নতুন নতুন পদ মুকলি হৈছে, যিখিনি পদৰ কাৰণে বৰ্তমান আবেদন প্ৰক্ৰিয়াটো চলি আছে আৰু এই পদখিনিৰ কাৰণে অসমৰ সকলো ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব। গতিকে কিমান কি আপোনালোকৰ বয়স লাগিব, শিক্ষাগত অৰ্হতা কিমান বিচাৰিছে, লগতে কিমান পদ মুকলি হৈছে, কেনেধৰণৰ পদ মুকলি হৈছে, সকলোখিনি ভিডিঅ'ত আলোচনা কৰিম। গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। চ' বন্ধু বান্ধৱীসকল, ভিডিঅ' চাই যদি ভাল পাইছে এটা লাইক কৰিব, গতিকে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰিব। চ' ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো পলম নকৰি বলক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ। চ' ফ্ৰেণ্ডছ, NHM অৰ্থাৎ নেশ্যনেল হেল্থ মিছন আসামৰ ফালৰ পৰা এখন এডভাৰ্টাইজমেণ্ট মুকলি পাইছে, য'ত আপোনালোকৰ বাবে 345টাকৈ স্পেচিয়েলিষ্ট এপিডেমিঅ'লজিষ্ট, এণ্টমলজিষ্ট, পাব্লিক হেল্থ পাৰ্চনেল, লেবৰেটৰী টেকনিচিয়ান এণ্ড ডাটা মেনেজাৰ পোষ্ট মুকলি হৈছে। চ' এইখিনি আপোনালোকৰ PMABHIMৰ আণ্ডাৰত থাকিব কণ্টেক্সুৱেল পোষ্ট হিচাপে, আৰু ইয়াৰ কাৰণে যদি ইণ্টাৰেষ্ট আৰু এলিজিবল কেণ্ডিডেট থাকে তেন্তে আপোনালোকে আবেদন কৰিব পাৰিব। চ' আমি যদি ইয়াৰ যদি পোষ্ট ডিটেইল চাবলৈ যাওঁ, নেশ্যনেল হেল্থ মিছন ৰিক্ৰুইটমেণ্ট 2023 ফাৰ্ষ্ট পোষ্ট আছে আপোনালোকৰ স্পেচিয়েলিষ্ট, য'ত আপোনালোকৰ টোটেল পোষ্ট মুকলি হৈছে 10টা। এই 10টা পোষ্টৰ কাৰণে আপোনালোকে দৰমহা পাব প্ৰতি মাহে 75,000 টকাকৈ, 75,000 টকা আপোনালোকৰ ইয়াতে পাৰ মান্থ ৰেমুনেশ্যন আপোনালোকৰ ইয়াতে আছে। লগতে বয়সৰ সীমা যদি চাবলৈ যাওঁ, আপোনালোকৰ বয়সটো হ'ব লাগিব 43 ইয়েৰ্ছলৈকে। আপোনালোকে কোৱালিফিকেশ্যন চাই পিনে আপোনালোকে 43 ইয়েৰ্ছলৈকে আপোনালোকে আবেদন কৰিব পাৰিব। চ' এতিয়া যদি আমি ইয়াৰ কোৱালিফিকেশ্যন চাবলৈ যাওঁ, তেন্তে এই পোষ্টটোৰ কাৰণে আপোনালোকে MBBS ডিগ্ৰী কৰা হ'ব লাগিব উইথ পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী বা ডিপ্ল'মা কৰা হ'ব লাগিব যিকোনো এখন মেডিকেল কলেজ বা ৰেজিষ্টাৰ্ড উইথ আসাম মেডিকেল কাউন্সিল বা মেডিকেল কাউন্সিল অফ ইণ্ডিয়াৰ ফালৰ পৰা। গতিকে এনেদৰে হ'লে আপোনালোকে এই যিকেইটা স্পেচিয়েলিষ্ট 10টা পোষ্ট আছে, এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। নেক্সট বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে যিটো পোষ্ট আছে এপিডেমিঅ'লজিষ্ট বা এণ্টমলজিষ্ট পোষ্ট আছে, এই পোষ্টত আপোনালোকৰ টোটেল 57টা পোষ্ট মুকলি হৈছে। এই পোষ্টটোৰ কাৰণে আপোনালোকে ভেৰিয়াছ পাৰ এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে ইয়াৰ নটিফিকেশ্যন চাব লাগিব, ইয়াতে কোনো উল্লেখ কৰি দিয়া নাই। গতিকে আপোনালোকৰ পোষ্টটোৰ কাৰণে আপোনালোকে নিজৰ নিজৰ এটা ডিপ্ল'মা থাকিব লাগিব উইথ ডিগ্ৰী পাছ থাকিব লাগিব, লগতে আপোনালোকৰ বয়স থাকিব লাগিব আপ টু 43 ইয়েৰ্ছ, তাতকৈ যদি বেছি হৈছে তেতিয়া আপোনালোকে আবেদন কৰিব নোৱাৰিব। শিক্ষাগত অৰ্হতা যদি চাই ইয়াত দেখা পাব, এইটোৱে আছে আপোনালোকৰ ইয়াতে মেডিকেল গ্ৰেজুৱেট MBBS কৰা হ'ব লাগিব উইথ 2 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব ইন এপিডেমিঅ'লজি বা পাব্লিক হেল্থত থাকিব লাগিব, বা আপোনালোকে মেডিকেল গ্ৰেজুৱেট আয়ু আৰু হোমিঅ' উইথ MPS বা DPS কৰা হ'ব লাগিব উইথ 2 বছৰ এক্সপিৰিয়েঞ্চ থাকিবলৈ পাব্লিক হেল্থত, বা আপোনালোকে MSc যদি কৰিছে এপিডেমিঅ'লজিত 2 বছৰ এক্সপিৰিয়েঞ্চ উইথ পাব্লিক হেল্থত, তেতিয়াও এপ্লাই কৰিব পাৰিব, বা পোষ্ট গ্ৰেজুৱেট যদি কৰিছে ইন ফিল্ড অফ লাইফ ছায়েন্স উইথ 2 বছৰ যদি এক্সপিৰিয়েঞ্চ থাকিছে পাব্লিক হেল্থত, তেতিয়াও এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। নেক্সট বন্ধু বান্ধৱীসকল, আপোনালোকৰ পাব্লিক হেল্থ পাৰ্চনেলৰ ফালৰ পৰা টোটেল 57টা পোষ্ট মুকলি হৈছে দেখা পাইছে ইয়াতে। টোটেল 57টা পোষ্ট পাব্লিক হেল্থ পাৰ্চনেল মুকলি হৈছে, ইয়াৰ কাৰণে আপোনালোকে প্ৰতি মাহে 30,000কৈ দৰমহা পাব। অৰ্থাৎ 30,000 আপোনালোকৰ ইয়াতে ৰেমুনাৰেশ্যনটো হ'ব, আৰু এজ লিমিটটো আপোনালোকৰ 43 আপটো আছে ইয়াতে। 43তকৈ যদি বেছি হয় তেনে আপোনালোকে আবেদন কৰিব নোৱাৰিব। শিক্ষাগত অৰ্হতা চাবলৈ গ'লে এই পোষ্টটোৰ কাৰণে পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী কৰা হ'ব লাগিব, ডিপ্ল'মা ইন হেল্থ মেনেজমেণ্ট বা পাব্লিক হেল্থ মেনেজমেণ্ট কৰা হ'ব লাগিব, বা কম্পিউটাৰ পাৰফৰমেঞ্চ থাকিব লাগিব আপোনালোকৰ MS অফিচত, লগতে আপোনালোকে ইংলিছ আৰু আছামিছটো আপোনালোকৰ হাই পাৰফৰমেঞ্চ আছে ৰিটেন আৰু স্পকেন কৰা হ'ব লাগিব, লগতে 3 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব ৰিলেভেণ্ট ফিল্ড আৰু হেল্থ কেয়াৰ উইল বি প্ৰিফাৰড। নেক্সট বন্ধু বান্ধৱীসকল, লেবৰেটৰী যিটো টেকনিচিয়ান পোষ্ট আছে, এই পোষ্টটোৰ কাৰণে আপোনালোকৰ টোটেল পোষ্ট আছে 154টা পোষ্ট, যথেষ্ট পোষ্ট আপোনাৰ মুকলি হৈছে। যিখিনি পোষ্টৰ কাৰণে আপোনালোকৰ 12% ভেকেঞ্চি থাকিব ইয়াতে। আপোনালোকৰ ৰেমুনেশ্যন হিচাপে আপোনালোকৰ ইয়াতে পাৰ মান্থ 20,000 আছে, আপোনালোকৰ ৰেমুনেশ্যন দেখা পাইছে 20,000 আছে। আপোনালোকৰ এজ লিমিটটো একেদৰে আপ টু 43 ইয়েৰ্ছ আপোনালোকৰ আছে। শিক্ষাগত অৰ্হতা আপোনালোকে এই পোষ্টটোৰ কাৰণে 12 পাছ কৰিব লাগিব, অৰ্থাৎ হাই ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব, লগতে আপোনালোকৰ ডিপ্ল'মা থাকিব লাগিব আপোনালোকৰ লেবৰেটৰী টেকনিচিয়ানত থাকিব লাগিব। নেক্সট ফ্ৰেণ্ডছ, আপোনালোকৰ ডাটা মেনেজাৰ পোষ্ট আছে ইয়াতে। টোটেল আপোনালোকৰ 67টা পোষ্ট মুকলি হৈ আছে দেখা পাইছে। ডাটা মেনেজাৰ 67টা পোষ্ট আছে ইয়াতে। আপোনালোকৰ ৰেমুনেশ্যন আপোনালোকৰ পাৰ মান্থ 20,000 আছে, 20,000 আপোনালোকৰ পাৰ মান্থ দৰমহা পাব, আৰু এজটো আপোনালোকৰ আপ টু
43 ইয়ার্স আছে এই পোস্টৰ কাৰণে আপোনালোকে যিকোনো এটা গ্ৰেজুয়েচন কৰা হ'ব লাগিব লগতে আপোনাক 1 ইয়ার ডিপ্লোমা থাকিব লাগিব কম্পিউটাৰ এপ্লিকেচন অথবা পিজিডিসিএ বা ডিও ইসিএ ও লেভেল আপোনাক থাকিব লাগিব নাইবা আপোনালোকে যদি বিসিএ বিবিএসসি কৰিছে আইটি বা বিএসসি কম্পিউটাৰ সায়েন্স কৰিছে তেন্তে আপোনাক এই পোস্টৰ কাৰণে আবেদন কৰিব পাৰিব লগতে আপোনাক 1 ইয়ার কম্পিউটাৰ আপোনাক এটা থাকিব লাগিব গতিকে এনে ধৰণৰ পোস্ট আপোনাক ইয়াতে মুকলি হৈছে 5টা পোস্টত টোটেল 345টা কৈ আপোনাকৰ ইয়াতে পোস্ট মুকলি হৈছে দেখা পাইছে তাৰ পিছতে বন্ধু-বান্ধৱী সকল এই পোষ্টখিনিৰ কাৰণে আবেদন কৰিব কাৰণে আপোনাক ইয়াৰ যেটো অফিচিয়েল পৰ্টেল আছে তাতে গৈ আপোনাক আবেদন কৰিব লাগিব যেটো আবেদনৰ লিংক অথবা অনলাইন এপ্লাই লিংক আমাৰ ডেসক্ৰিপচনত দিয়া আছে আপোনাক আমাৰ লিংক চেক কৰক এটাতে গৈ আপোনাক লগ ইন কৰি আপোনাক পার্সোনাল এডুকেশ্বন ডিটেইলছ সকলোবিলাক আপলোড কৰি আপোনাক সাবমিট কৰি আপোনাক ফৰ্মখন এপ্লাই কৰিব পাৰিব ইয়াৰ ইম্পৰ্টেণ্ট ডেটবিলাক আছিলে আপোনালোকৰ 22 ছেপ্টেম্বৰ তাৰিখত আবেদন চলি আছে বহুত লোকে আবেদন কৰিলে বৰ্তমান সময়লৈকে আৰু লাষ্ট ডেটটো আপোনালোকৰ আছে 10 অক্টোবৰ তাৰিখলৈকে আপোনালোকে আবেদন কৰিব পাৰিব ইয়াত আপোনাৰ কোনো ধৰণৰ ফিছৰ কথা উল্লেখ কৰা নাই বৰ্তমান সময়লৈকে গতিকে আপোনালোকে আবেদন কৰিব গতিকে সোনকালে আপোনালোকে আবেদন কৰিব কাৰণ আপোনালোকৰ হাতত যথেষ্ট সময় কম আছে গতিকে সোনকালে আপোনালোকে আবেদনটো কৰি লওক গতিকে বন্ধু-বান্ধৱীসকল আমাৰ ডেস্ক্ৰিপচনৰ ইয়াৰ অনলাইন এপ্লিকেশ্যনৰ লিংক দিয়া আছে আপুনি তাতে গৈ এই পোষ্টখিনিৰ কাৰণে আবেদন কৰিব পাৰিব গতিকে যিসকল বন্ধু-বান্ধৱী ইয়াৰ কাৰণে এলিজিবল আৰু ইণ্টাৰেষ্ট হয় তেওঁলোকে এই পোষ্টখিনিৰ কাৰণে আবেদন কৰি ল'ব পাৰিব গতিকে বন্ধু-বান্ধৱীসকল আজি আমি এই ভিডিঅ'টিত অসম স্বাস্থ্য বিভাগৰ ফালৰ পৰা মুকলি হোৱা নেশ্যনেল হেল্থ মিছনৰ কিছুমান পোষ্টৰ উল্লেখ কৰিলোঁ গতিকে ভিডিঅ' চাই ভাল লাইক কৰিব লগতে আপোনাৰ বন্ধু-বান্ধৱীলৈ ভিডিঅ' যেন পাৰে শ্বেয়াৰ কৰিব তাৰ পৰা যদি আপোনালোকে আমাৰ প্ৰথম ভিজিট কৰিছে তেন্তে চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিব লগতে ঘণ্টা বেলটো বজাবলৈ নিশ্চয় নাপাহৰিব চ' ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো ইমানেই আছিলে ধন্যবাদ জয় অসম